তার রিয়াকশন তো সুন্দর। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আপোনালোক সকলোকে মোৰ ইউটিউব চ্যানেলত স্বাগতম জানাইছো। আপোনালোকক কৈছিলো মই যে ডেইলি ব্লগ দিম, কিন্তু সঁচাকৈ এইটো পসিবল নহয়। ডেইলি ব্লগ দিয়াটো বহুত টান কাম, মই ট্ৰাই কৰিছিলো কিন্তু দেখিছো নাই, এটলিষ্ট হায়ান ডাঙৰ হোৱালৈকেতো মই ডেইলি ব্লগ দিব নোৱাৰিম। যিয়ে নহওক সপ্তাহত ভালকে এদিন বা দুদিন, কিন্তু মই দিম, ডেইলিটো দিব নোৱাৰিম। মই ট্ৰাই কৰি চালো, এইটো ইম্পচিবল। হায়ান আকৌ যেতিয়া অকণমান ডাঙৰ হ'ব তেতিয়া আকৌ ট্ৰাই কৰিম। শ্বৰ্টছ ভিডিঅ' দিম আৰু এনেকে ব্লগ দিম। এতিয়া মই এফালে যাবলৈ ওলাইছো, আৰু সদায় এফালে যাবলৈ ওলালে মানে কি প্ৰব্লেম হয় জানেনে? মোৰ লুকটো এবাৰ আপোনালোকক দেখুৱাই দিওঁ দেই, বেক কেমেৰা দি। হৈছে মোৰ লুক, আপোনালোকক দেখুৱালো। আৰু সদায় এফালে ওলাই যাব হ'লে মানে কি প্ৰব্লেম হয়, ৰেডি পটককৈ হৈ যাওঁ, লিপষ্টিক লগালোঁ বা ফাউণ্ডেশ্যন কিবা এটা লগালোঁ, পটককৈ হৈ গ'লোঁ, কাপোৰযোৰ পিন্ধিলোঁ, কিন্তু চুলিখিনিৰ কাৰণে আমাৰ হাতত টাইম নাথাকে। মানে পটাপট কিবা এটা কৰিব পৰা হ'লে ভাল হয়। মোৰতো খোপা বান্ধোতেই যায়, মানে এনেকৈ খোপা বান্ধি বান্ধি খুব চুলি চুলি ডেমেজো হৈছে, মানে চুলিবোৰ ছিঙি ছিঙি গৈছে আৰু উৰি উৰি থাকে। চ' ক'ৰবাৰ এফালে যাবলগীয়া হ'লে হেয়াৰ ষ্টাইলটোক লৈ বহুত প্ৰব্লেম হয়। গতিকে আজি ভাবিছোঁ পাৰ্লাৰত গৈ কিবা এটা কৰোঁ। কি কৰোঁ আপোনালোকক এতিয়াই কৈ নিদিওঁ, আপোনালোকে পাৰ্লাৰত যোৱাৰ পিছত গমেই পাব। আৰু এইকেইদিননো কি কৰি আছিলোঁ, ভিডিঅ' অলপ অলপতো কৰি মই থৈছিলোঁ। সেই ভিডিঅ'খিনি আপোনালোকে তেতিয়ালৈকে চাই লওক যেতিয়ালৈকে মই পাৰ্লাৰ গৈ পাওঁ, আৰু পাৰ্লাৰ গৈ পোৱাৰ পিছত মই পাৰ্লাৰৰখিনি দেখুৱাম। হায়ানে লুকাইছে, ক'ত হায়ান, ক'ত হায়ান, ক'ত, মই দেখা নাই। এইটো হায়ান, ও স্পেশাল ডিশ নেকি? সদায় স্পেশাল বনা তুমি, আজি ভিডিও কৰিছা হয় নি? আজি বেছি স্পেশাল যেন লাগিছে। নাই, তুমি আজি ভিডিও কৰিছা, তাকো মই কৈ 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 আছো যে সদায় এনেকে যে ভাত লৈ আহো মই, তুমি ভিডিও কৰিব নোৱাৰা যে মই কি বনাইছো আজি, সেইখিনিতো ভিডিও কৰিব পাৰা, আৰু খাই কেনেকুৱা লাগিল সেইটোও ভিডিও কৰিব পাৰা। এই মই বুকি বুকি সেইবিলাক গম পাইছেনে, স্পেচিয়েল আগতেও বনাওঁ, আজি এবিধে বনাইছো। কালি কিন্তু খাই ভাল লাগিছিল তোমাৰ ঘৰত, এইটো কেনে খাব লাগে এতিয়া খাই। এতিয়া তুমি ফ্ৰণ্ট কেমেৰা খাই পেলাই কোৱা। নামাজ পঢ়াটো অকণমান কেতিয়াবা গ'লে লৈ আহিবাচোন, যিসকলে মানে মানে মুছলিম মানুহেতো জানেই বাৰু, কিছুমান হিন্দু মানুহ, কিছুমান নহয় বহুতখিনি হিন্দু মানুহতো মোৰ ছাবস্ক্ৰাইবাৰ আছে, তেওঁলোকে দেখা পাব শুক্ৰবাৰৰ নামাজ কেতিয়াবা দেখুৱাই দিবা দেই। ৰিফাইন তেলত আমি মিঠা তেল বাদ দিলো আৰু কলেষ্ট্ৰল কাৰণে, এয়া আমি হায়ানক লৈ গৈছিলোঁ নেহৰু পাৰ্ক। আপোনালোকে শ্বৰ্ট ভিডিঅ' দেখিছে চাগে,
খুব এনজয় কইলু আর তারপর গলু সেন্ট্রাল মল এদিনত এখন ঠাইয়ে যাব লাগে সেদিন এখন মো বহুত ভাগর লাগিছে আর গম পালু এদিনত এখন ঠাইয়ে যাব লাগে পার্কিং করেছে ও বা চাই লো মোক কেতিয়াই অহাৰ পিছত মোৰ বেলেগ গ্ৰুপ দেখিব তুমি লাহে লাহে ৰূপ সলনি কৰিম এতিয়া মই এটা এটাকে আজি কিবা এটা কালি কিবা এটা কালি নহয় মানে 15-20 দিন পিছত কিবা এটা চিনি নোপোৱা হৈ যাম মই এতিয়া নানীৰ ঘৰত থৈ যাম আৰু নানীৰ ৰূপটো দেখি হায়ানৰ ৰিয়েকশ্যন কি হয় চাওঁ ভয় খায় নে কি কৰে এয়া মই আহি পাই গলো হেয়াৰ লঞ্চ এইখন আছে ৰাজধানী মছজিদৰ ওচৰত ছেকেণ্ড ফ্লৰ নেকি আৰু এয়া হৈছে তুলিকা তুলিকা বাই মোক আজি কি কৈ দিয়ে চুলিখিনি আপোনালোকে গমে পাব তেনেহ'লে আমি ষ্টাৰ্ট কৰোঁ ন কি শান্তি অ' ৰিলেক্স পুৰা এনেকৈ যদি সদায় কোনোবাই মোৰ মূৰটো ধুই দিলে হয় কি ভাল লাগিছে ষ্ট্ৰীট নি এয়া প্ৰচেছ চলি আছে আৰু এওঁলোকৰ পাৰ্লাৰত এটা অফাৰো চলি আছে তুমি কৈ দিয়াচোন কি অফাৰ চলি আছে আমাৰ ষ্ট্ৰেইটনিং স্মুথিং দুয়োটাতে অফাৰ চলি আছে 2500 গতিকে সোনকালে আহক আৰু অফাৰৰ ফাইদা উঠাওক একদম চাওয়া দরকার আসলে ঘণ্টা 3 ঘণ্টা তেওঁলোকে কষ্ট কৰাৰ পিছত এয়া হৈছে ফাইনেল ৰিজাল্ট মোৰ খুব ভাল লাগিছে আশা কৰিছোঁ আপোনালোকৰো ভাল লাগিব তেনেহ'লে এবাৰ ভিজিট কৰিব ৰাজধানী মছজিদৰ কাষত ছেকেণ্ড ফ্ল'ৰত হেয়াৰ লঞ্চ ফোন নম্বৰটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু যদি কিবা আপোনালোকৰ কুৱেৰিজ আছে জানিব লগা আছে ষ্ট্ৰেইটনিঙৰ বিষয়ে যে ষ্ট্ৰেইটনিং কৰাৰ পিছত ৱাশ কৰাৰ আগত কি কি কেয়াৰ ল'ব লাগে কেনেকৈ ৰাখিব লাগে তেনেহ'লে আপোনালোকে সুধিব পাৰে দেখিলে মোৰ ফাইনেল লুক এয়া ষ্ট্ৰেইটনিং কৰাৰ পিছত কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু এওঁলোকৰ তাত ছাৰ্ভিচ লৈ মোৰ খুবেই ভাল লাগিল
থ্যাংক ইউ তুলিকা বা আর মোর থ্রু দি মোর ভিডিও চাই যদি আপনার আহে অল্প ডিসকাউন্ট ডিসকাউন্ট দিয়ে দিব দে তো বিরাট ভাল লাগিছে আহি পার্লার মানে কি আর একদম ঘরুয়ার নিচিনা লাগি গৈছে মানে ইয়াত আহি পরিবেশ আপনাদের খুব ভাল পাব আর তিনদিন পিছত মানে আহিব লাগিব তেতিয়া আকো লগ পাম কিন্তু এইটু ব্লগত নহয় পিছর বেলেগ ব্লগত দেখিব হয়তো তিনদিন পিছত আহিম হেয়ার স্পা আর পিছত জিজি কৰো দেখুৱাই থাকিম আৰু ন তো আজিলৈকে এইখিনিয়ে এৰিছো আপোনালোকক বাই বাই।